ধরুয়া সরকার তলি উদং সরকারৰ পাঁচ মাহত সাত হাজার কোটির ঋণ অসম সরকারৰ চলিত বিত্তীয় বর্ষৰ প্রথম পাঁচ মাহতেই সাত হাজার কোটি ঋণ গ্রহণ করলে অসম সরকারে এতিয়া অসম সরকারৰ সর্বমুঠ ঋণৰ পরিমাণ হবগৈ এক লাখ সাতত্রিশ হাজার কোটি টাকা। সেয়াই নহয়, আকৌ সাজু ঋণ লবলৈ। এই আগস্টতে এক হাজার কোটি টাকার ঋণ লব সাজু অসম সরকার। যি সময়ত জলমণি আয়ৰ ক্ষেত্ৰত দেশৰ ভিতৰত তলৰ ফালৰ পৰাহে অসমৰ স্থান দ্বিতীয় হিচাপে পৰিগণিত হৈছে, সেই সময়তেই অসমতে সৰ্বাধিক ঋণৰ বোজাৰ বৃদ্ধি উদ্বেগজনকভাৱে বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। দিনক দিনে ঋণৰ বোজা বৃদ্ধি হৈ যোৱাৰ পিছতো অসম চৰকাৰে বিষয়টো গুৰুত্ব সহকাৰে লোৱাৰ বৰ্তমান সময়তো প্ৰয়োজন বোধ কৰা নাই। তাৰ বিপৰীতে অহা মাহৰ পহিলা সপ্তাহতেই অৰ্থাৎ আগষ্টৰ প্ৰথম সপ্তাহতেই নতুনকৈ আকৌ এক হাজাৰ কোটি টকাৰ ঋণ লবলৈ ওলাইছে এইখন চৰকাৰ। সেই অনুসৰি ৰাজ্যৰ বিত্ত বিভাগৰ প্ৰধান সচিব সমীৰ কুমাৰ সিনহাই ৰিজাৰ্ভ বেংকৰ ওচৰত দাখিল কৰিছে প্ৰস্তাৱ। ইয়াৰ লগে লগে চলিত বিত্তীয় বৰ্ষৰ প্ৰথম পাঁচ মাহতেই চৰকাৰখনে সাত হাজাৰ কোটি টকাৰ ঋণ লোৱাটো স্পষ্ট হৈ পৰিছে। আনহাতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰৰ দুবছৰ দুমহীয়া কাৰ্যকালত লোৱা ঋণৰ পৰিমাণ হৈছেগৈ পঞ্চল্লিছ হাজাৰ কোটি টকাতকৈও অধিক। লোকসভাৰ মজিয়াত কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰা তথ্যমতেই যোৱা মাৰ্চ মাহ পৰ্যন্ত অসম চৰকাৰৰ ঋণৰ পৰিমাণ এক লাখ একৈছ হাজাৰ দুশ ছিয়ত্তৰ কোটি টকালৈ বৃদ্ধি পাইছে আৰু এয়া উত্তৰ পূৰ্বাঞ্চলৰ আটাইবোৰ ৰাজ্যৰ ভিতৰতেই সৰ্বাধিক অসম। কিয়নো অৰুণাচল, মেঘালয়, মণিপুৰ, মিজোৰাম, নাগালেণ্ড, ছিক্কিম, ত্ৰিপুৰা আদি উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনৰ মাত্ৰ পোন্ধৰৰ পৰা সোতৰ হাজাৰ কোটি টকাহে ঋণৰ বোজা বহন কৰি থকা পৰিলক্ষিত হৈছে। আৰু তেনেকুৱা এটা সময়তেই অসমে অকলেই এক লাখ একৈছ হাজাৰ কোটি টকাৰ ঋণৰ বোজা লৈ ৰাজ্যখনৰ বাবে ভয়াৱহ ভৱিষ্যতৰ ইংগিত দাঙি ধৰিছে। অসমে অকলেই এক লাখ একৈছ হাজাৰ কোটি টকাৰ ঋণৰ বোজা লোৱাৰ পিছতেই জনমৰি আয়ৰ পৰিমাণ মাত্ৰ এক লাখ ওঠৰ হাজাৰ পাঁচশ চাৰি টকা। জনমৰি আয়ৰ ক্ষেত্ৰত দেশৰ ভিতৰতে দ্বিতীয় সৰ্বনিম্ন ৰাজ্য হিচাপে পৰিগণিত হোৱাৰ পৰা এটা কথা স্পষ্ট হৈ পৰিছে যে ঋণৰ বোজাৰ বৃদ্ধিৰ অনুপাতে জনমৰি আয় বৃদ্ধি নোপোৱা বা স্থিৰ হৈ থকাৰ মূলতেই হ'ল ঋণৰ ধন অনুৎপাদনমূলক শিতানত ব্যয় কৰা। ঋণ লৈ চৰকাৰে হিতাধিকাৰীৰ সংখ্যা বৃদ্ধি কৰি চৰকাৰখনে দলীয় ভোট বেংক টনকিয়াল কৰাত অগ্ৰাধিকাৰ দিয়াৰ বিপৰীতে উৎপাদনমূলক অৰ্থনীতিলৈ পিঠি দিয়াৰ ফলতেই যে ৰাজ্যত জনমৰি আয় ঋণৰ অনুপাতে বৃদ্ধি পোৱা নাই সেই কথা জল জল পটপট হৈ পৰিছে। আনহাতে প্ৰতি মাহতেই ন্যূনতম এহেজাৰ কোটি টকাৰ ঋণৰ ওপৰত চৰকাৰখন নিৰ্ভৰশীল হৈ পৰালৈ চাই ৰাজ্যৰ অৰ্থনীতি ক্ৰমাৎ শোচনীয় অৱস্থাৰ ফালে গতি কৰাটো ভৱিষ্যতৰ কি ইংগিত সূচাইছে সেয়াও লক্ষণীয় হৈ পৰিছে। লোকসভাত দাখিল কৰা তথ্যমতে যোৱা মাৰ্চ মাহ পৰ্যন্ত ৰাজ্যখনৰ মুঠ ঋণৰ পৰিমাণ এক লাখ একৈছ হাজাৰ দুশ ছিয়ত্তৰ কোটি টকা যদিও বিত্ত বিভাগৰ সূত্ৰ অনুসৰি এই পৰ্যন্ত ৰাজ্য চৰকাৰৰ মুঠ ঋণৰ পৰিমাণ এক লাখ সাতত্ৰিশ হাজাৰ কোটিৰ ঘৰ স্পৰ্শ কৰিছে। উল্লেখ্য যে হিতাধিকাৰীজনিত শিতানত ঋণৰ ধন ব্যয় বৃদ্ধিৰ প্ৰৱণতা ৰাজ্যৰ অৰ্থনীতিৰ বাবে ক্ষতিকৰ বুলি কেগৰ শেহতীয়া প্ৰতিবেদনত কঠোৰ সতৰ্কবাণী শুনোৱাৰ পিছতো ৰাজ্য চৰকাৰৰ তৰফৰ পৰা বিষয়টো গুৰুত্ব সহকাৰে লোৱাৰ সলনি ঋণৰ ধনেৰে হিতাধিকাৰীৰ ৰাজনীতি আৰু অপ্ৰয়োজনীয় ব্যয় বৃদ্ধিৰ প্ৰতিযোগিতাতহে নামিছে এইখন চৰকাৰ, যাৰ কুফল অচিৰে ৰাজ্যখনে ভুগিব লগা হোৱাটো নিশ্চিত হৈ পৰিছে। চৰকাৰে ঋণ সংগ্ৰহ পৰিমাণ বৃদ্ধিৰ বিপৰীতে তাৰ পৰিশোধত জোৰ দিয়া নাই আৰু বাৰ্ষিক প্ৰায় আঠ হাজাৰ কোটি টকাৰ সুদ পৰিশোধৰ নামতে অযথা ব্যয় কৰিব লগা হৈছে এইখন চৰকাৰে। এনেদৰে এতিয়া পহিলা আগষ্টত পুনৰ দিছপুৰে আকৌ এক হাজাৰ কোটি টকাৰ ঋণ লোৱাৰ কাৰণে বিত্ত বিভাগৰ প্ৰধান সচিব সমীৰ কুমাৰ সিনহাই ৰিজাৰ্ভ বেংকৰ ওচৰত দাখিল কৰিছে প্ৰস্তাৱ। ঋণৰ ধন চৰকাৰে উন্নয়নমূলক কাম অথবা উৎপাদনমূলক কামত ব্যৱহাৰ কৰাৰ বিপৰীতে হিতাধিকাৰী সৃষ্টি কৰাৰ গুৰুত্ব প্ৰদান কৰা এইখন চৰকাৰে এতিয়া মাহে মাহে ঋণ ল'ব লগা হৈছে আৰু তাৰ প্ৰমাণস্বৰূপেই পহিলা আগষ্টৰ সময়তেই দিছপুৰে আকৌ ল'ব এক হাজাৰ কোটি টকাৰ ঋণ। এনেদৰে এতিয়া চৰকাৰে প্ৰত্যেক দিনেই ঋণৰ বোজা বৃদ্ধি কৰি জনতাৰ হিতৰ বিপৰীতে মাধমাৰ খুদোৱা পৰিলক্ষিত হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ, ডিজিটেল।